হেল্ল' এভিৱান, কি খবৰ আপোনালোকক? আশা কৰিছোঁ সকলোৱে ভালেই চাগে, আৰু মোৰো ভালেই। আমি এয়া পবিত্ৰাত আছোঁ। পবিত্ৰাৰ পৰা আমি গংগা মন্দিৰ যাবৰ কাৰণে ওলাইছোঁ। ইয়াত বৰ্ষাণী ঘৰ আছে, বৰ্ষাবা ঘৰ আছে, আৰু বহুতো ফিল্ম আৰু ভিডিঅ' ছংবোৰ ইয়াত শ্বুটিং কৰিব আহে। আপোনালোকক সকলোখিনি দেখুৱাম। আৰু ইয়াত চাওক কি ধুনীয়া পাহাৰ, কি ধুনীয়া জেগা, ইয়াত দেখিব পাইছেনে? এইবোৰ পথাৰ, এইয়া মাছ মাৰি চাৰিছেনে মাছমৰীয়া, এইয়া ইমান ধুনীয়া সুন্দৰ জেগা। চাওকচোন কি ধুনীয়া প্ৰাকৃতিক পৰিৱেশটো, বহুত ভাল লাগে। ইয়াত বহুতো দেশ বিদেশৰ পৰা পৰ্যটক আহি ইয়াত থাকে, ৰিজৰ্টবোৰ আছে, থাকে, আকৌ ফুৰিবৰ কাৰণে আহে। এয়া চাওকচোন, এয়া হয় ৰিজাৰ্ভ, হয় এয়া পবিত্ৰা, এয়া পবিত্ৰা ৰিজাৰ্ভ, দেখিছেনে? আকৌ সকলোখিনি চাৰিওফালৰ পৰিৱেশটো লাহেকৈ দেখাই দিম। আৰু সেইবোৰতে আহে, ইয়াতে গড় আহে, গড় দেখা পোৱা হয়। আজি দেখা পাওঁনে নাপাওঁ জানো, নাজানো আৰু, ভাগ্যত আছে নাই। এয়া আমি আহি আহি এতিয়া ৱাস্তাও পাইছোঁহি, আপোনালোকৰ ওপৰৰ পৰা গৈ দেখুৱাম। চাই থাকক, এয়া এয়া ওপৰলৈ উঠি গৈছোঁ। আৰু দেখা গঁড় চা আকৌ ইয়াৰ পৰা গঁড় চোৱা, সেইখিনি বাৰু ধুনীয়াকৈ দেখা পায়। দেখা তালৈ নাযাওঁ, এই দেখা চা এয়া ম'হে গা ধুই আছেনে নহয়? দেখা নাযাবা, বহু প্ৰজাতি চৰাই আছে ইয়াত। সেইটো গঁড় ঘাঁহ খাই আছে, ইয়াৰ ম'হে গা ধুই আছে। আপোনালোকক জুম কৰি দেখুৱাই দিছোঁ, এয়া ৰিজাৰ্ভ, এয়া বিল, এয়াই হ'ল পবিত্ৰা। এয়া আহি আছোঁ এতিয়া বৰ্ষা বা ঘৰত, আহি আহি এয়া বৰ্ষা বা ঘৰ পালোহি। এইখন গৰঙা মন্দিৰ বুলি কয়, বাহঁতৰ মন্দিৰটো নামিয়ে নেকি। তাৰপিছত সেইটো বহুত ডাঙৰ ফিল হয়, বৰষা বাহঁতৰ ঘৰৰ এৰিয়াই হ'বলা, ঘৰৰ এইটো চাৰিপাশটো। আমাৰ দেহাও গৈ আছে পাপাকৰ লগত। তাৰপিছতে আপোনালোকক কৈছোঁ ভিডিঅ'টো শেষলৈকে চাব, অকণো স্কিপ নকৰিব, প্লিজ শেষলৈকে চাব। আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগৰ বন্ধুবৰ্গৰ লগত যিমান পাৰে। প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই সকলোৱে শেষত। আৰু দেখুৱাই আছোঁ, চাই থাকোঁ। এয়া বহুত মানুহ আহে ইয়ালৈ। এইটো হ'ল বৰ্ষাবা ঘৰ, এইটো মন্দিৰটো। ইয়াতে ফাকুৱা সময়ত দৌল উৎসৱ পাতে, আৰু দুৰ্গা পূজাও পাতে, ইয়াত ডাঙৰকৈ হয়। এইফালে চাই হ'ম, ভাৰতীয় থাকে হ'বলা। এতিয়া এইটো মন্দিৰটো চৌপাশটো, পূজা পাতে, দুৰ্গা পূজা মনে পাই ইয়াত বহি পাইছে চোন। ইয়াত বহি পাই আছে ইয়াত। ইয়াতে পূজা কৰি দেৱী মা প্ৰতিমা দেৱী ইয়াতে পূজা অৰ্চনা কৰি উতাই থৈ আহে। পবিত্ৰ ইয়াৰ ৰিজাৰ্ভ হৈ ইয়ালৈকে আছে।
এয়া বহি যায় আছে। ইয়াতে বাহত আহে, পূজা সময়ত আহে, আৰু পূজা সময়ত আহিলে ইয়াত দেখা পোৱা যায়। মই আহিছোঁ কিন্তু বৰসবাক লগ পোৱা নাই। বৰসবা মাহী আৰু দাদাহঁতক লগ পাইছিলোঁ, আগতে এবাৰ আহিছিলোঁ সেইপিনে। কিমান ধুনীয়া পৰিৱেশ চাওকচোন, বাহঁতৰ ঘৰ চোৱা, এইটো ঘৰটো। ইয়াত এতিয়া কোনো নাই, গুৱাহাটীত থাকে বাহঁত। সৰু ফালে মন্দিৰ বনাই আছে, ইয়াত নাও আছে। আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো চাই সকলোৱে জনাব শেষত। আৰু আজিলৈ আহিছোঁ, আৰু যদি চাই ভাল পালে তেন্তে প্লিজ ছাবস্ক্রাইব কৰিব সকলোৱে। আৰু সকলোকে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। আৰু মোৰ ৱাচ টাইমটো বহুত কম হৈ আছে, আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো নাচাই বুলিহে নাচাই যেন পাইছোঁ। সকলোৱে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ, আৰু যিমান পাৰে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব।